পাবলৈ মই ব্যাকুল। ভাল পাওঁ মই তোমাক অপাৰ, কিন্তু তুমিহে নুবুজা মোৰ দুচকুৰ ভাষা। কতনো বুজিবা তুমি ধনীৰ যে। তথাপিও তুমি ৰঙা নীলা চুৰিদাৰ পিন্ধি টিউচনলৈ অহা মই পদূলি মূৰৰ পৰা চামেই। লাগিলে তোমাৰ টিউচন ৰুমৰ বাহিৰত মই ৰৈ থাকিম আৰু ভিতৰৰ ব্লেকবোৰ্ডত লিখিম তোমাৰ আৰু মোৰ প্ৰেমৰ অংক। ইংলিছ আৰু মেথছ তুমি টিউচন লৈছা ডিজু ছাৰৰ তাত। ময়ো তোমাৰ ষ্টুডেণ্টেই হ'ম লাইফ মেথছ আৰু গ্ৰামলজিৰ। তোমাৰ অবিহনে মৌনতা হৈ পৰে ডিজু ছাৰৰ সেই টিউচন ৰুমটো। তুমি মোৰ নোহোৱা বুলি জানো, তথাপিও তোমাৰ অপেক্ষাতে আছো। আশাবোৰ পূৰণ নহয় বুলিও জানো, তথাপি তোমাৰ আশাতে আছো। সপোনবোৰ বাস্তৱ নহয় বুলিও জানো, তথাপি তোমাৰ সপোন দেখো। তুমি মোক ভাল নোপোৱা বুলিও জানো, তথাপি প্ৰতিটো মুহূৰ্তই মই তোমাৰ কথাকেই ভাবো। তুমি চাইকেলেৰে টিউচনলৈ নাহা, আহা মোৰ প্ৰেমৰ আকাশী ৰথত। কিন্তু মোক বৰকৈ আমনি কৰে তোমাৰ থ্ৰেডিং কৰা চেলাউৰি, তোমাৰ দুচকুৰ কাজল, ওঠৰ লিপষ্টিক, আঙুলিৰ নীল পলিচৰ ৰং আৰু তোমাৰ ভৰিৰ পাৱেলে। আৰু মোক বৰকৈ আমনি কৰে তোমাৰ গালৰ কলা তিলটো। নীলা খামৰ সলনি লিখিম এইবাৰ ৰঙা খামত। কিজানি সপোনবোৰ ৰঙীন হয়। আজিকালি মই ধুনীয়া মুখবোৰ নাচাও, কিজানি তোমাক কুচিত দেখা পাওঁ। কাৰো লগতেই কথা নাপাতো, কিজানি তোমাক পাহৰি যাওঁ। তোমাক মই আজৰি নানো। জীৱনৰ ৰিমঝিম উপহাৰ দিব বিচাৰো, সঁচা প্ৰেমৰ অঞ্জলি যাচিব বিচাৰো। তোমাক এক মিনিট নেদেখিলেই এযুগ যেন লাগে। সেয়েহে তোমাৰ ঘৰৰ পদূলিত ৰৈ মনৰ অনাবিল হেঁপাহ পূৰাব বিচাৰো তোমাক চাই চাই।
সঁচা ভাল পোৱাৰ ষ্টেচনত জিৰণি নললেও জীৱনৰ প্ৰতিটো পল মই আশাৰে ৰৈ থাকিম তোমালৈ।